Solo to boot, Hanaka party with an auto Yatevane, Ghost Hounton Hunapolite. Tavana Yatehale Panin of Do. তো জি সকলে আহি পো নাই তো গাইস ভিডিওতে একলু চাই থাকক আপোনালোক ভালৰে দেখাবলে মই চেষ্টা কৰি মানে ইয়াতে আছে কি এতিয়া মানে গাইস হুয়া মানে হল তো পিকনিক প্লেস ইয়াতে মানে এইখানেতে মানে বাইকখিনি ৰখা হয় তো আগত মানে কোটেই হিল পানী এইবিলা কৰে মানে তো বহুত পাহাৰীয়া জাগা হয় তো জাগাখিনি মানে গাৰো জাগা তো ইয়াতে মানে বাইকখিনি ধুনীয়াকে রাখব পাৰি তো আগতো মানে বহুত রাখব পাৰে আগতো বহুত গাড়ী রখা আছে মানে তো এই যে আপোনালোকে দেখি আছে এইবিলাকত মানে বহুত মানুহে ডান্স কৰি আছে আমিও মানে অলপ পিছত ডান্স কৰিম তো এইটো আমাৰ দুল ভাই মানে সিও মোৰ লগত আহিছে তো তাকো মানে লৈ আহিছোঁ তো আমাৰ ঘৰৰ পৰা ইমান দূৰ নহয় মানে হুৱা তো মানে আপোনালোকক ওপৰৰ ফালে ওপৰতনো কি আছে আৰু পাহাৰৰ ওপৰত সেইবোৰ সেইবিলাকক আপোনালোকক দেখাবলৈ মই চেষ্টা কৰিম তো ভিডিঅ'টো চাই থাকক এতিয়া আমি পুৰা স্পীড দিছোঁ তাৰমানে আগলৈ বহুত দূৰ তো আপোনালোকক অলপ কিবা শ্বৰ্ট মজাকৈ এটা বঢ়িয়া আপোনালোকক দেখাইছোঁ মানে কুলু কুলুকৈ মানে শব্দ আপোনালোকে শুনো পাব তো গাইছ তো এইটোৱে মানে পাহাৰৰ ওপৰৰ পৰা মজাকৈ মানে ধুনীয়াকৈ শিলৰ মাজেৰে মানে নিজৰাটো বৈ আহি আছে তো মানে দেখিবলৈ বহুত ভালেই লাগে মানে আপুনিও যদি ওচৰত থাকিল হয় না তো আপোনাক বা কিনিব লাগিল হয় তো গাইছ কমেণ্ট কৰি প্লিজ জনাব আপোনালোক বহুতে কিজানি হুহু আহি পিছে কিন্তু এইটো জেগা তো গাইছ আপোনালোকক ওচৰৰ পৰা দেখাই আছোঁ তো মোৰ লগতে মানে পুৰা গোটেইখিনিকো আপোনালোকেও উপভোগ কৰক তো ওপৰতে মানে মেইন মেইন জেগাডোখৰ আছে মানে মেইন মালপিচ তো আপোনালোকে চাই তো মানে এতিয়া আৰু অলপ পাহাৰৰ ওপৰৰ পৰা নামি আহি আপোনালোকক হুহুৱাৰ ওপৰৰ দৃশ্যখিনি মানে দেখাবলৈ মই চেষ্টা কৰিছোঁ তো মানে এইখিনি হ'ল হুহুৱাৰ ওপৰত আটাইতকৈ ওপৰত মানে এইখিনি বহুত ভাল লাগে মানে তলতকৈ মানে বহুত বেছি ভাল লাগে তো মানে বহুত ধুনীয়াকৈ মানে পানীখিনি ওপৰৰ পৰা পৰি যাই থাকে তো আপোনালোকৰ ওচৰলৈকে যাই মই ভালদৰে দেখাবলৈ মানে আচল মজাটো পোৱা যায় মানে ঠাণ্ডা ঠাণ্ডা হাৱা তাৰমানে তলতো বহুত ধামাকা পাৰ্টি হৈছে ন তো ইয়াতে মানে একো চাউণ্ড টাউন শুনা পোৱা নাযায় তাৰমানে ইয়াতে খালি পানীৰ শব্দ তাৰমানে শান্তি অলপ শান্তি পোৱা যায় মানে তাৰমানে বহুতে হুহুৱাত আহি গৈছে কিন্তু এইখিনি জেগাত মানে আহি পোৱা নাই এইখিনি জেগাত তাৰমানে এইখিনি বহুত ধোঁৱা হৈ চাগে ইয়াতে কোনো গা চা নোযায় তাৰমানে বহুত ঠাণ্ডা হৈছেতো তো গাইছ মানে এইখিনি তলৰে মানে পানী পুৰি আছে তো আপোনালোককো দেখাবলৈ চেষ্টা কৰিম কিমান মানে মানুহ হৈছে পিছত তলত মানে কেনেকুৱা ধৰণৰ মানে কেনেকুৱা মানে তাতে পাৰ্টি চলি আছে তো গাইছ আমি অলপ ডান্সো কৰিম মানে লাষ্ট টাইম তো ফুল জচ মানে তো গাইছ ভিডিঅ'টো এইখনলৈ চাই থাকক পুৰলৈ উঠি আহিলোঁ তো মানে ইয়াতে বহুত টাইম থাকিলে মানে ভিডিঅ'টো দীঘলীয়া হ'ব তো গাইছ আপোনালোককতো তলৰখিনি কেনেকৈ মানে ধামাকা পাৰ্টি হৈছোঁতো আপোনালোকক দেখাব লাগিব ন মানে তললৈ নামি আহিলোঁ তো তলত মানে বহুত চাৰিওফালে মানে ধামাকা ডান্স মানে ডি জে চাউণ্ড তো গাইজ আমিও মানে অলপ নাচিম দিয়ক লাষ্ট টাইম তো ইয়াতে মানে বহুত ডান্স চলি আছে তো এইখিনিতে মানে ধামাকা ডান্স চলি আছে তো এইখিনিতে মানে আমি ডান্স কৰিম
এতিয়া মানে ইহঁতৰ লগতে নাচি নাচি মানে বহুত টাইম হ'ল, তো এতিয়া লাহেকৈ বেলা যাবৰো হ'ল মানে, তো এতিয়া বহুত ঠাণ্ডা পৰিছে মানে, তো গাইছ এতিয়া সোনকালে ঘৰত যাব লাগে, তো মানে আজিলৈ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ, তো গাইছ যদি মোৰ ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব, তো আপোনালোকৰ অলপমান সহায় সহযোগিতা বিচাৰোঁ।